এগৰাকী শিক্ষিত যুৱতী আৰু স্বনিৰ্ভৰশীল হোৱাৰ কৌশল। চৰকাৰী চাকৰিৰ পিছত দৌৰি নাথাকি ঘৰতে চাবোন প্ৰস্তুত কৰি বাছি লৈছে স্বাৱলম্বী হোৱাৰ পথ। নলবাৰীৰ মৰুৱাৰ শিক্ষিত যুৱতী গীতুমণিয়ে দেখুৱাইছে স্বাৱলম্বিতাৰ সুন্দৰ নিদৰ্শন। যিকোনো কৰ্ম মনপুতি কৰিলে সফলতা অৰ্জন কৰিব পাৰি, হব পাৰি স্বাৱলম্বী। চৰকাৰী চাকৰিয়ে শেষ ভৰসা নহয়, ঘৰত সামান্য কষ্ট কৰিলেও অৰ্জন কৰিব পাৰি সফলতা, হব পাৰি স্বাৱলম্বী। এনেবোৰ কথাকে মূলমন্ত্ৰ হিচাপে লৈ ইউটিউবৰ পৰা প্ৰেৰণা লাভ কৰি আগবাঢ়িছিল নলবাৰী জিলাৰ মৰুৱাৰ শিক্ষিত যুৱতী গীতুমণি বৈশ্য। আৰ্থিক অনাটনৰ বাবে স্নাতক উত্তীৰ্ণ হৈ পঢ়া সামৰিবলগীয়া হোৱাত গীতুমণিয়ে এদিন ইউটিউবত পাইছিল কিদৰে ঘৰতে চাবোন প্ৰস্তুত কৰিব পাৰি। একমাত্ৰ প্ৰবল ইচ্ছাধাৰী গীতুৱে ইউটিউবকে প্ৰেৰণা হিচাপে লৈ আগবাঢ়িছিল ঘৰতে চাবোন প্ৰস্তুত কৰা কৰ্মত। চাবোন বনোৱাৰ বাবে প্ৰয়োজনীয় কিছু সামগ্ৰী অনলাইনত বজাৰ কৰাৰ বিপৰীতে ঘৰতে উপলব্ধ হালধি, এলোভেৰা, গোলাপ ফুল, নিমপাত, চাউল, মচুৰমা, দাইল আদি গুড়ি কৰি আৰম্ভ কৰিছিল চাবোন বনোৱা। পিছলৈ অভিজ্ঞ প্ৰশিক্ষকৰ ওচৰত লৈছিল চাবোন বনোৱাৰ প্ৰশিক্ষণ। প্ৰথম অৱস্থাত পৰীক্ষামূলকভাৱে চাবোন প্ৰস্তুত কৰি আজি ঘৰতে নিজে প্ৰস্তুত কৰা চাবোনেৰে বজাৰ দখল কৰিছে নলবাৰীৰ এগৰাকী শিক্ষিত যুৱতী গীতুমণিয়ে। অসমৰ ভিন্ন প্ৰান্তৰ লগতে হাৰিয়ানা, পাঞ্জাৱকে ধৰি বহিৰাজ্যতো বিক্ৰী হয় নলবাৰীৰ মৰুৱাৰ এইগৰাকী শিক্ষিত যুৱতী গীতুমণিয়ে প্ৰস্তুত কৰা চাবোন। কৃষক পিতৃয়ে পাঁচজনী কন্যা সহিতে পৰিয়ালটোক পোহপাল দিয়াত কিছু অসুবিধা হোৱাত শিক্ষিত কন্যা গীতুমণিয়ে বাছি লৈছে স্বাৱলম্বিতাৰ পথ, যাৰ জৰিয়তে নিজৰ লগতে সকাহ দিছে পৰিয়ালটোকো। নৱপ্ৰজন্মলৈও আহ্বান স্বাৱলম্বী হোৱাৰ সপোন দেখা শিক্ষিত যুৱতী গীতুমণিৰ। কষ্ট কৰিলে সফলতা অনিবাৰ্য, গতিকে কেৱল চাকৰিমুখী নহৈ নিজক স্বাৱলম্বী কৰিবলৈ মনপুতি কৰিব লাগিব যিকোনো কাম, তেতিয়া সফলতা অহাটো অনিবাৰ্য।